ধৰি কৰয়ৱাতি গৰ্জন ৰহ ৰহ কৃষ্ণ মোৰ পাৰিজাত নেহ তুমি কি কাৰণ স্বামী ৰাম বল্লভা থাকি সত্য ভামা কামুলিলা কেনমতে তুমি মোৰা পুষ্প বুলি কৃষ্ণ বোলা ৰামে সমুদ্ৰতে জাত ইটো পাৰি জাত আমাৰো আশয় ভাগ এতকাল তোৰা পিন্ধি আয়াস নকৰিবা ইয়াত বাদ হেন শুনি কছিল গতে আশয় মাতিলে কওঁ বৰাগে সোণৰে মানুষী মিছা ধম সখী ভমি কৰৱাসী কাৰৱাগে ও ৰাম সকল দেৱৰ স্বামী পুৰন্দৰ তাহান মই সুন্দৰী মোৰ পাৰিজাত পিন্ধিবা কচাখ তই মনুষ্যৰ নাৰী শুনি সত্য ভামা হাঁহিয়া বোলান্ত মুখতো নালাগে লাজ মোহৰ স্বামীৰ চৰণ নাপাৱে তোৰ স্বামী দেৱৰাজ ৰামে বাৰে বাৰে দৈত স্বৰ্গ কণিকালে সুৰস মাগনি হৈ কৃষ্ণে সে পলান্তে কৃষ্ণে সে ৰাখন্ত গৰ্ব কৰ কোনময়ী হে ব্ৰহ্মা মহাদেৱে যাৰ পদ চিন্তে তাহানে মই কামিনী তই ভৈলি দেৱী ময়ো ভৈলো মানৱী হাসি উঠে এহি শুনি ৰামে সত্য ভামা হেন বোলন্তে আশয় ইন্দ্ৰ উঠিল কোপ মাৰো কৃষ্ণ বুলি কৰে ব্ৰজ ধৰি কৰয়ৱাতি টোপ হে ইন্দ্ৰ দেখে দেৱতা নিশেষে কৰে সবে সৰবিষ্টি দেখি নাৰায়ণে সাৰংগ ধৰিয়া টংকাৰিলা দিহামুষ্টি ৰাম অসংখ্য প্ৰমাণ প্ৰসাৰিলা বান লঘু হস্তে অল্প কৰি হৰিদেৱ গণে পহিল শৰণে ত্ৰাহি কৃষ্ণ ৰাৱকাৰী লাজে সতীপতি শশী সম্বন্ধিতি কৃষ্ণক কৰিলা স্তুতি কৰিলো দুখ ক্ষমী কাৰো আমি মহামূঢ় মতি ৰাম পাছে দেৱ হৰি নিদ্ৰ কয়া চাখি সত্য ভামা সমনিধিত পাৰিজাত লয়া দাৰ কাক গয়া
ভৈলা প্ৰভু উপস্থিত হে দ্বাৰকাত মহা উৎসৱ মিলিলা আখিলান্ত যদুনাথ ইন্দ্ৰকজিনীয়া স্বৰ্গ মাধৱে আনিলন্ত পাৰিজাত কৃষ্ণ ছবি এ শুনা অভিমন্যু সুত দেখাকে নয়দ ভূত ইন্দ্ৰ আদি দেৱৰ অন্যায় কীৰ্তিৰ অগ্ৰেজাৰ চৰণয়ো পাখি আখি গোচৰ কৰন্ত সৰ্বদাই হেন শুনি যদুৰায় ইন্দ্ৰো সাধন্ত কাজ দেৱপুৰাখন্ত দিনে ৰাতি কৃষ্ণ কোন অৱস্থা পাৰিজাত তাহাৰ কাৰণে তাংক এ দেৱে সমে যুঁজে শচী পহতি হে ৰামে শুনা শুদ্ধ বুধ জন নিজ বন্ধু নাৰায়ণ হে ভজিও কটাহান চৰণে ধন গৰ্বে মত্ত হুয়া মহন জনৰ দায়া দেখিও নে দেখে মূঢ়জনে মহান্তৰ মুখে যত শয়ন পৰামতত্ৰ ভুকুটি মুকুটি জাৰ পায় তথাপি মতো মহন্তক প্ৰসন্ন বদন কৰি সাদৰে নমাতে মুখ চাই হেন জানি নৰলোক মৰ্ম এৰিওক ইটো গৰ্বে নকৰে কল্যাণ অনন্ত কণ্ডলী ভনে হৰি বোলা ঘনে ঘনে কেতি ক্ষণে পৰে ইটো প্ৰাণ প্ৰাণ হৰি ৰাম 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 পদ ৰাম মহিষে সুন্দৰী মোহৰেখে সংগত থাকত দেৱ হৰি কিনো মহাপুণ্য কৰি আছে নাৰী গহনে পূৰ্ণ ব্ৰহ্ম কৃষ্ণ এৰে থাকে সৰ্বক্ষণে যাৰ সম উত্তম ঈশ্বৰ নাহি দেৱ যাহাৰ অতৰ্ক কৰ্ম নুবুজয় কেব আনন্দে সম্পূৰ্ণ সৰ্বগুণৰ ভজন অ নাৰী সমে ক্ৰীড়া কৰে হেন নাৰায়ণ লক্ষ্মী ৰেখে অংশ সিটো যতে কৰমণি তাকম বাৰ সমে কৃষ্ণ থাকাৰ ত্ৰিদিনী গৃহস্থৰ ধৰ্ময় চৰিল প্ৰভুৰ অংগে অসামান্য পুৰুষ যেন থাকি নাৰী সংগে ব্ৰহ্মা মহেশ্বৰে যাৰ স্বৰূপ নজানে হেনয় দেৱক স্বামী পায় নাৰী গণে পৰম আনন্দ বাঢ়ি যায় অনুদিনে প্ৰেম ভাৱ ভজিল কৃষ্ণক নাৰী গণে এৰাম প্ৰথম সংগ মেলা যে নলয় বচন
অকটাক্ষ নয়নে হাসি শান্ত ঘনে ঘন কৃষ্ণই আখি বাৰ দেখি উঠি তাবক্ষণে বিচিত্ৰ এখন আনি দেন্ত ৰংগ মনে ৰাম শুভ নদাবৰ ধৰি ধুৱন্ত চৰণ অকৰ্পূৰ তাম্বুল সাজি দেন্ত ঘনে ঘন আপোনয় ৰুত তুলি কৃষ্ণৰ চৰণ বিচিত্ৰ সুগন্ধ তৈলে কৰন্ত মদন সুগন্ধ চন্দনয়নি বিন্ধাত তিলক বিচিত্ৰ চামৰ ধৰি বিঞ্চন্ত কৃষ্ণক অবন্ধন্ত বিচিত্ৰ কৰি ক্লেশ কাংক পাই পিন্ধন্ত সুগন্ধ পুষ্প মালতী মধাই বিচিত্ৰ সুগন্ধ জলে কৰবন্ত স্নান পঞ্চামৃতে সাজি আনি দেন্ত অন্নপান এই মতে যতে সুন্দৰী ভিন্নে ভিন্নে গৃহে গৃহে কৃষ্ণ কহে বন্তহৰ বক্ষণে হে ৰাম সহস্ৰ সংখ্যাত দেখি আছে গাঁৱে গাঁৱে আপুনি খে কৃষ্ণ কহে বন্ত দাখি ভাবে কোনো জনে স্বামী পাইব হেন বান্ধৱক এই বুলি নিৰন্তৰে হেবয় কৃষ্ণক অহুক নিগদতি শুনিও ককৰায় তাখম্বাৰ ভাগ্য আৰু কহন জয় কোটি কোটি দেখি যদি আছয় বাটে তভু আপুনি খে সেৱা কৰন্ত শ্ৰীকৃষ্ণ আৰু ৰুক্মিণী দেৱীৰ কথোপকথন ইয়াৱে শুনতে হৰি এই কৰিলা আনন্দ গাইম পৰিহাস কৰি এই যিটো দেৱলীলা কৰি ইতে নিভুৱন স্ৰজন্ত পালনত সংসাৰণত ঘনে ঘন নিজ ভকতিৰ পথ জানিব প্ৰতি যদু বংশে প্ৰভু আখি ভৈল তপতি তাহান মনুষ্য লীলা শ্ৰৱণ অমৃত ভুকুটি মুকুটি পদ শুনা পৰীক্ষিত ৰামে একদিনা জগতৰ গুৰু নাৰায়ণে হে আপোনাক জাত বহি আছে ৰংগমনে সখীগণ সমনে ধীতে ৰুক্মিণী সুন্দৰী অস্বামীক সেৱনত সতী নানা ধৰি সংখ্যত ৰত্ন জলে গৃহৰ ভিতৰ
কৃষ্ণৰ কান্তি আতি প্ৰকাশে সুন্দৰ মহানৱ ছত্ৰ চন্দ্ৰ তাপ আছে তৰি মুকুতা মুৰাৰী থোপা হালে হাৰি হাৰি মণিময় দীপে কৰে চৌপাশে প্ৰকাশ অগৰ সুৰভি গন্ধে চন্দনে সুবাস ৰাম মালতীৰ মালা চয়হানে হৰি হৰি ভ্ৰমৰাৰ পংকিত ফুৰে চৌপাশে গুঞ্জৰি তৰুণয় অৰুণ বৰ্ণ চন্দ্ৰৰ ৰশ্মিচয় কুণ্ঠাক্ষৰ জালে আতি প্ৰকাশ কৰয় পাৰিজাত উদ্যানৰ সুগন্ধ সমীৰ কুণ্ঠাক্ষৰ জালে পক্ষী বসন্ত সুথিৰ অগৰু ধূপৰ ধূম্ৰ গবাক্ষ বজাই নগৰিক সুগন্ধিত কৰে সমুদায় হেময় বিচিত্ৰ মন্দিৰত হৰি বখি আছা ভুৱন মোহন ৰূপ ধৰি দুগ্ধ ফেন যেন অতি জলে তুলি ৰত্নময় খাতক কৰন্তয়াতি কেলি শীতল বতাস বয়সালে চাৰি পাশ তাতে বসী লক্ষ্মীনাথ কৰন্ত প্ৰকাশ ৰামে সমান বয়সী ডাকি গণসংগে কৰি ৰাম হে ৰুক্মিণী কৃষ্ণক সেৱা কৰন্ত সাদৰি মনত বুলন্তময়ী অতিশে সুন্দৰী মুহুৰেহে স্বামী জগ তৰ দেৱ হৰে ৰাম সবাতৈ অধিক স্নেহ কৰন্তয়ামাক ইখে সৰ্বক্ষণে সেৱা কৰোঁ ইহাক জন্মে জন্মে মোহৰ কৃষ্ণে বা স্বামী ইহা নেখে চৰণৰ দাসী হয় আমি